কি হয়েছে ইয়ার, কি ভাগিলে? চাওক শুনিবিচোন, এখন আজি মাটিতেই বিছনাখন পাৰহন, উপায় নেপালে কাইলৈ মোৰখনকে ব্যৱহাৰ কৰিবি। আপুনি আমাৰনো কি, য'তে ৰাতি ত'তে কাটি। গাটো ধুই আহিলো, চাহ কৰিব লাগিব নহয়। চাওকচোন এখন কি পিন্ধিছো। এইখন কি আপোনাৰ ধুতি? আকৌ সলাবলৈ কাপোৰেই নাই নহয়, বেয়া পাইছে। কি যে কথাবোৰ ক, এই শ্যাম ক'ত? বিছনাত নহয় মানে মাটিত। এই ইমান দেৰিলৈকে শুই থাকে নেকি? যা জগাই দেখো, মই গাখীৰ অকণ বিচাৰি যাওঁ। দেখিলেহে গম পাবা, মঙহ একেবাৰে থেতেলা খাই গৈছে, ওপৰত তেজো বিৰিঙি আছে। কিহে যে পাইছিল বিছনাখনৰ ওপৰত শুবলৈ। আমাক বিছনাৰ পৰা পেলোৱা সৌহাল আহিছে। এক নম্বৰ কথা, ৰাতি বিছনাৰ পৰা পৰিলি চাগে। তই কেনেকৈ জানিলি? মই কেনেকৈ নাজানিম। হা, এক নম্বৰ কথা, তোৰ বিছনা ফিটিং কৰিবলৈ অনা এই ৰেঞ্চ, হয়া এইয়া, এইবিলাক চব নট বল্টুকে ধৰি চব মোৰ ঘৰত থাকিল। তইতো কমচে কম এবাৰ চাই ল'ব লাগে। কালি আমি ঘাটে ঘাটে সোমোৱাই থৈহে গৈছিলোঁ। এই বল ফিটিং কৰি দিওঁগৈ। এক নম্বৰ কথা, তই খালি নাই কিবা? উঠিছোঁহে।
পরিবাৰ বিছনাতে আছে চাগে নহয়। পুৱাই পুৱাই একো পৰপুৰুষৰ মুখ চোৱাটো বেয়া। নাই উঠিল হয় নেকি? এক নম্বৰ কথাত খাবলৈও কিবা কিবি লৈ আহিছো, এয়া বল বল বল। ও যমুনা, ও যমুনা, কোনফালে যাও? আপোনালোকৰ ঘৰৰ পৰা আহোঁ, দৰা কইনাকে চাহ অকণ খুৱাই থৈ আহোঁ। ময়ো সেই গাখীৰৰ উঠোনালৈ আহিলো, সেয়া কি পালিনো? পুচি পিঠা, এটা খালেই ভোক গুচিব। ও যমুনা, বস্তু এবিধ হ'ব। কি বস্তু? বেয়াই লাগিছে, ছোৱালীজনে গা ধুই উঠি মোৰ সেই নতুন চুৰিয়াখন পিন্ধিছে, এই মেখেলা চাদৰ এযোৰ পোৱা হলে। তাইনো কি ছোৱালী, লগত কাপোৰ এযোৰ আনিব নালাগেনে? পিন্ধি থকাযোৰ পিন্ধাইহে দিয়া। আছে যদি যোগাৰ কৰি দিয়াচোন। হয় নেকি? মই পিছত কাপোৰৰ ধাৰ মাৰি দিম। ৰ'ব তেন্তে, একেলগে যাম ৰ'ব। শ্যামৰ পৰিবাৰে আতৈ ধুতি পিন্ধা দৃশ্যটো দেখিলো, অলপ সময় পাছত আকৌ গেঞ্জি পিন্ধা দৃশ্যটো দেখিবলৈ পাম। কি ফটোৱা কথা কৈছো, এনেকৈ আৰু মানুহ থাকে না বাৰু? যি হ'ল হ'ল, কিবা এটা চিন্তা কৰিব লাগিব। তাক মোৰ এনেকৈ কোনে কাপোৰ পিন্ধাই থাকিব? ঐ, এই চৰকাৰৰ কিবা আঁচনি চাঁচনি নাই নেকি? অ' এইডাল দেখিছ, মাৰ মাৰি মোৰ ভাঙি দিম বাপেকে, খং উঠাই নল'বি। যা, এক নম্বৰ কথাত সেইটো কথা মুখ্যমন্ত্ৰীকে সুধিয়াগে। এইযোৰ পিন্ধি ল, নতুন কইনা গিৰিয়েৰক দুযোৰমান কাপোৰ আনি দিবলৈ কবি। মই পুচি পিঠা আৰু চাহ আনিছো, খাই লহিয়া। পানী, ঐ কানুদা, আমাৰ বস্তু কিটা উলিয়া। বাৰু চাহ হেই নালাগে, পানীৰ লগতে খাই ভাল লাগিব। এইটো তহঁতৰ। ঐ শুনচোন শুন, এক নম্বৰ কথা, এইদৰে তই কিমান দিন কটাম বুলি ভাবিছ? মানে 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 হাতত টকা পইচা নোহোৱাকে, ঘৈণীয়েৰক ব্লাউজ এটা নিদিয়াকে, এক নম্বৰ কথা এনেকে কিমান দিন চলিম বুলি ভাবিছ? তই মোৰ কথা ভালদৰে জানই দেখোন, ছোৱালী এজনী পুহিব পৰা সামৰ্থ্য বৰ্তমান মোৰ নাই। কিন্তু কথাত কথা লাগি ৰাধাৰ দেউতাকৰ লগত কিবা এটা জেদ ভাৱ পূৰাবলৈহে মই কামটো কৰি পেলালো। পিছৰ ট্ৰেজেডিখিনিৰ কথা ভাবিবলৈ সময় নহ'ল। ঠিকেই কৈছ, মোৰ লগত হোৱা সম্পৰ্কৰ কথা গম পাই বাপেকে ৰাধাকো অত্যাচাৰ কৰিবলৈ আৰম্ভ কৰিলে, সেইবোৰ মই কেনেকৈ চাই থাকোঁ কচোন? ঠিক আছে, কিবা এটা কৰিব লাগিব, বুজিছ? ঐ, এক নম্বৰ কথা, তই কাইলৈ মোৰ তালৈ পাক এটা মাৰিবিচোন, মই কি কৰিব পাৰোঁ ভাবি চাম। ঐ মাৰ।